ধাৰাবাহিকভাৱে যোৰহাটৰ পৰিৱেশ যিহেতু দেখুৱাই আহিছোঁ, অহা 9 মাৰ্চত দেশৰ প্ৰধানমন্ত্ৰী আহি আছে যোৰহাটলৈ, আৰু যোৰহাটৰ ইতিমধ্যে ৰং সলনি হৈছে, যোৰহাটখনক ন কইনাৰ দৰে সজাই তোলা হৈছে, আৰু বিশেষত 3টাকৈ অত্যন্ত গুৰুত্বপূৰ্ণ কাৰ্যসূচী লৈ যোৰহাটলৈ প্ৰধানমন্ত্ৰী আহিব। প্ৰথম কাৰ্যসূচী হৈছে যিহেতু অসম চৰকাৰৰ দ্বাৰা 150 কোটি টকা ব্যয় সাপেক্ষে ঐতিহাসিক লাচিত মৈদামত নিৰ্মাণ কৰা সুউচ্চ প্ৰতিমূৰ্তি, জাতীয় বীৰজনাৰ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰীগৰাকীয়ে উন্মোচন কৰিব। আৰু তাৰপিছতে যিহেতু কৈছোঁ যে মেলেং মেটেলিৰ যি বিশাল জনসভা, সেই জনসভাত অংশগ্ৰহণ কৰিব। আৰু কি মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া তেখেত ইতিমধ্যে উপস্থিত হৈছে, তেওঁ পৰ্যবেক্ষণ কৰিছে গোটেই কথাখিনি, মানে দাদাৰ পৰা অকণমান জানিব লাগিব। যিহেতু আৰু মাত্ৰ কেইটামান দিন বাকী আছে, 2টামান দিন বাকী আছে, আৰু বিশেষত প্ৰধানমন্ত্ৰীক আদৰিবৰ কাৰণে চৰকাৰীভাৱে আপোনালোকৰ কিছু কাৰ্যসূচী আছে, আৰু দেখিছোঁ যে টাই আহোমৰ পৰম্পৰাৰে ইতিমধ্যে আদৰাৰ বিশেষ উদ্যোগ আপুনি লৈছে বুলি কিছু শুনিছোঁ, গোটেই কথাখিনি কেনেকুৱা ধৰণে আদৰণি জনাব? মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে, ইয়াৰ ভিতৰত যিখিনি টাই আহোমৰ পৰম্পৰা হ'ব, আমি ধৰক স্মৃতি তৰ্পণ, মৈদাম তৰ্পণ, ফুৰালুং বা যিখিনি আছে আমাৰ উদ্বোধনী অনুষ্ঠান বা আইলিংডন বুলি কয় ভূমিপূজনটোক, এনেকুৱা ধৰণৰ আমি খুব, যিহেতু তেখেতে ইয়াত মাত্ৰ 10 মিনিট সময়হে ইয়াত থাকিব, গতিকে 10 মিনিটৰ ভিতৰতে সকলোখিনি আমি সমাপ্ত কৰিব লাগিব। গতিকেলৈ মই ভাবিছোঁ যে আমি সকলো পণ্ডিত, ইয়াৰ যিখন সংৰক্ষণ সমিতি, মোৰ লগতে মহেন্দ্ৰ গগৈ ডাঙৰীয়া উপস্থিত আছেই, তেখেতসকলৰ লগত আলোচনা কৰি আৰু অসমৰ যিসকল পণ্ডিত আছে তেওঁলোকে খুব চমুকৈ এই প্ৰাৰ্থনাটো ক'ব, যিটো আমি ইয়াতে বানফি যিটো হ'ব, হয়তো তাত তেওঁ উপস্থিত নাথাকিবও পাৰে, কিন্তু যিটো স্মৃতি তৰ্পণ, মৈদাম তৰ্পণ, যিটো আমাৰ আহোম পৰম্পৰা নীতিৰে, আমি খুব সমুকৈ তাতে পণ্ডিত 10জন থাকিব, তেখেতক জন্মি দিব, যিটো আশীৰ্বাদ বুলি কয়, তেখেতক আশীৰ্বাদ দিব, আৰু সেই লাচিতৰ মৈদামত তেখেতেও স্মৃতি তৰ্পণ কৰিব, আৰু সেই কাৰ্যসূচীখিনি আমাৰ খুব বেছি 2 মিনিটত শেষ হৈ যাব। তাৰ পৰৱৰ্তী সময়ত আমাৰ 100গৰাকী মহিলাই আমাৰ যিটো আইচিং লাও প্ৰাৰ্থনা, তাই ভাষাৰ যিটো প্ৰাৰ্থনাটো গাই থাকিব, লাইন আপত তেখেত মাজেদি আহিব, আৰু প্ৰায় 200 পণ্ডিত আমি ইয়াতে থাকিব অসমৰ বিভিন্ন জিলাৰ, 200গৰাকী পণ্ডিত আমি অহাৰ ব্যৱস্থা কৰিছোঁ, লাইন আপত থাকিব তেখেতসকলে নিজৰ সাজ পোছাকত, তেখেতক স্বাগতম জনাবলৈ, আৰু কাষত এটা বেৰিকেড হৈছে, তাতে অলপ স্থানীয় পাব্লিককো থাকিবলৈ দিব, গতিকে কিমান দিব পাৰি এইটো SPG বা SP বা ডাইৰেকশ্যন মতে হ'ব, গতিকে এটা সুন্দৰ পৰিৱেশ হ'ব। লাচিতৰ এই প্ৰতিমূৰ্তি আজি 125 ফুটৰ প্ৰতিষ্ঠা কৰিবলৈ গৈ তাতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহি নিজে উন্মোচন কৰিব, এইটো অকল উজনি অসম বা টাই আহোম বুলি নহয়, সমগ্ৰ অসম নহয় অসম ভাৰতবৰ্ষৰ কাৰণে গৌৰৱ, আৰু লাচিতক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ তেখেত গৈ আছে, গতিকে এইটো স্বাভাৱিকতেই লাচিতৰ প্ৰতি গোটেই বিশ্বই জানিব, বিশ্ব পৰ্যটনতো বিশেষভাৱে প্ৰভাৱ, ইয়াৰ পৰা পৰ্যটনস্থলী হিচাপে হ'ব, ইয়াত নিবনুৱা সমস্যা বা বিভিন্ন ব্যৱসায় বাণিজ্য গঢ় লৈ উঠিব, স্বাভাৱিকতে ইয়াৰ লেণ্ড ভেলু বাঢ়ি গৈছে পূৰ্বতকৈ যথেষ্ট 2-3 গুণ, এনেধৰণে স্থানীয় ৰাইজৰ যথেষ্টখিনি লাভৱান হ'ব পৰ্যটনস্থলী, ইয়াত দেশ বিদেশৰ পৰ্যটক আহি এই লাচিতৰ প্ৰতিমূৰ্তিৰ লগতে ইয়াৰ যিবিলাক মৈদাম বা পুৰণি কীৰ্তিচিহ্ন এইবিলাকো তেওঁলোকে চাই নিশ্চয় গৌৰৱান্বিত হ'ব বুলি মই ভাবিছোঁ। যিহেতু প্ৰধানমন্ত্ৰী ইয়াৰ পৰা পদপথেৰে যোৱাৰ সিদ্ধান্ত হৈছে, পথৰ কাষত কেনেকুৱা ধৰণে তেওঁক স্বাগতম জনোৱা? আমাৰ আইন শৃংখলা কথাটো আছেই, আপোনালোকে সম্পূৰ্ণ জানে কিমানখিনিলৈকে ৰাইজ থাকিবলৈ দিব পাৰে, আৰু যিহেতু আমাৰ প্ৰায় 1,65,000 সমাগম হ'ব মূল সভাখনত, তাতো তেখেতে 45 মিনিট সময়হে তেখেতে থাকিব, গতিকেলৈ আমি ভাবোঁ যে এই তেওঁ পদপথেদি ইয়াৰ পৰা প্ৰতিমূৰ্তি উন্মোচন কৰিয়ে, লাচিতৰ প্ৰতিমূৰ্তি উন্মোচন কৰিয়ে তেখেতে পদপথে গৈ ৰাস্তাত কিমান ৰাখিব দিয়া হয়তো SPG বা আমাৰ জিলা প্ৰশাসনৰ নিৰ্দেশমৰ্মেহে হ'ব, বা তেখেতসকলৰ আইন শৃংখলা পৰিস্থিতিৰ ওপৰত চাই কিমানকিলৈকে দিয়ে কিমান ডিষ্টেঞ্চত, গতিকে সেইখিনি আজি চূড়ান্ত হৈছে। ধন্যবাদ জনাইছোঁ। এয়া আছিলে যোগেন মোহন ডাঙৰীয়া, ইতিমধ্যে তেওঁ বহুকেইটা কথা কৈছে, যিহেতু ইয়াতে বিশেষত পুৰোহিত থাকিব, টাই আহোমসকলৰ যি আচলতে পুৰোহিত, বহুকেইগৰাকী পুৰোহিত থাকিব, আৰু বিশেষকৈ মহিলা থাকিব, 100গৰাকী মহিলাৰ প্ৰধানমন্ত্ৰীৰ এই যি পূজা হ'ব, যি আচলতে তেওঁ পূজাত বহিব সেই সময়ত তেওঁ মহিলা থাকিব।